เนี่ยไงนี่ शाबाश बेटा बहुत बढ़िया স্বাগতম জানাইছো আপোনালোকক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ। তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকক, টাইটেলৰ তুমি চাই গমেই পাইছে মই ক'ত গৈ আছোঁ। তো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আমি ইয়াৰ তলিতে গা ধুম। তো ওপৰত দানটো ওপৰত দেখিবলৈ এনে গৈ আছোঁ। তো দেখুৱাই আছোঁ ওপৰৰ কিছুমান দৃশ্য, চাই থাকক, মজা লাগিব। আৰু ওপৰতো কিছুমান মানুহ গা ধুই আছে। তো ঝৰ্ণাটো ওপৰৰ পৰা বহুত মজা লাগে। তো দেখুৱাইছোঁ, চাই লওক। মই এতিয়া ওপৰত গৈ আছোঁ, ওপৰত সকলোৱে ওপৰত আছে, ময়ো গৈ আছোঁ। তো ওপৰৰ পৰা দেখুৱাম।
আর বহুত পিছল হয় সাবধান আন্ডার গারণ হয় কি না লাহে লাহে যাব লাগবে ইয়ার পর নামি কিনে কারণ বহুত পিছল মানে আর আপনাদের ইয়াত আহিলে সাবধানে উঠিব বহুত পিছল হয় জায়গাটো ইয়া সাপ গাবে আছে ইয়াত ও মজা লাগে তো সাপ হারামি হো अभी मजा आएगा ना भिड़ो আর এতিয়া মনে গা ধুন কাপড় দাম আপনার দেখো আছে চাই থাকিব বহুত মজা লাগে বহুত ভাল লাগিছে বহুত গরম লাগি আছিল এতিয়া বহুত ঠান্ডা লাগে মানে ভাল লাগিছে বহুত ঠান্ডা পানি একদম যিমান গরম লাগিছিল ইমান ঠান্ডা হৈ গ'ল একদম মজা লাগে তো বহুতো লাগিন গা ধুলে মজা লাগে মজা তো আহি কিনে সোনাত গা ধুলো বহুত মজা লাগিল আৰু লেতেৰা নকৰিব জেগাটো তো আৰু বহুত ভাল লাগিব লেতেৰা নকৰিলে তো তাতে আহি গা ধুলো একদম পুরা মজা লাগিল যিমান গরম লাগিছিল ইমান ঠান্ডাও লাগিছে গা ধোৱাৰ পিছত পানীবিলাক বহুত ঠান্ডা হয় জেগাটো ইমান মজা লগা জেগা কি ক'ম আৰু বহুত মজা লাগিছে তো এতিয়া গা ধোৱা হ'ল এতিয়া আমি ঘৰলৈ গৈ আছোঁ তো চাই থাকিব আৰু এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব নকৰাকৈ ভিডিঅ' চাই সেইবোৰক কৈছোঁ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো তো আৰু এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' চাব পাৰিব